পুনৰ এঘৰিয়া এটা পৰিয়াল ক্ষমতাশীল প্ৰতিপত্তিবান লোকৰ আগ্ৰহৰ বলি এটা পৰিয়াল গাঁওবাসীয়ে পৰিয়ালটোক মাতিলেই ভৰিব লাগিব 10,000 টকা মহানগৰীৰ পশ্চিম গুৱাহাটী বিধানসভা সমষ্টিৰ অন্তৰ্গত ভুলাগাঁও বহুৱা ৰাইজে এঘৰিয়া কৰা এটি পৰিয়ালৰ কৰুণ গাথা বহুত আমাৰ যাতনা দি আছে এই গাঁওখনত মানে থাকিব ভয় হৈছে আমাৰ কেনেকৈ থাকিম আমি এতিয়া সেইকাৰণে আপোনালোকৰ ওচৰত মই মিনতি কৰিছোঁ কাবতি কৰিছোঁ আপোনালোকে আমাক সহায় কৰক এইগৰাকী অসহায় মাতৃয়ে এসাঁজ অন্নৰ বাবে চিকিৎসাৰ বাবে আৰু পৰিয়ালটোৰ নিৰাপত্তাৰ বাবে কেৱল কান্দিছে আজি মোৰ ঘৰ চাওক আপোনালোকে ভাঙা ফুটা ঘৰত মই পৰি আছো এই ভাঙা ফুটা ঘৰত আজি মোক কমচে কম চিকিৎসাৰ কাৰণেতো অলপ হয় ভুলাগাঁও বহুৱা ৰাইজ গৈৰাহৰ সভাপতি তথা বন মাফিয়া হিচাপে পৰিচিত সিৰাজ আলীৰ আক্ৰোশৰ বলি হৈছে এই পৰিয়ালটো পৰিয়ালটোৰ এগৰাকী সদস্য যুৱক প্ৰায় 3 বছৰ পূৰ্বে সিৰাজ আলীৰ বাসগৃহ চৌহদত মৃত অৱস্থাত উদ্ধাৰ হৈছিল এই সিৰাজ আলীৰ ভাগিনাক চন্দনা বেগমে ফোন কৰিছিল ফোন কৰি কৈছে জব্বৰ যে হেৰি মোৰ মামা সিৰাজ আলীয়ে মাতিছে যেতিয়া মোৰ ল'ৰাটো যাই পায় মোৰ বাবাটো চিদৈ ৰুমত পৰি আছে মাৰি পেলাই থৈ দিছে এই ঘটনাত সিৰাজ আলীৰ নাম সাঙুৰ খাই পৰাৰ লগতে সিৰাজৰ 3গৰাকী আত্মীয়ই ৰঙা ঘৰৰ আলহী হৈছিল সিহঁতে জেলৰ পৰা অহাৰ পিছতে তাৰমানে মোক এক গুজা কৰি থৈ দিছে আমি ক'তো যাব নোৱাৰোঁ কোনো মানুহক মাতিব নোৱাৰোঁ আনকি গাঁওখনৰ কোনো লোকে এই পৰিয়ালটোক মাত বোল কৰিলেই 10,000 টকা জৰিমনা ভৰিব লাগিব আনহাতে বজাৰ সমাৰ কৰিবলৈও তেওঁলোকে গাঁৱৰ দোকানলৈ যাব নোৱাৰে ইমানেই নহয় আনকি চৰকাৰে দিয়া সুলভ মূল্যৰ চাউলো বন্ধ কৰি দিছে এতিয়া এসাঁজ অন্নৰ বাবেও হাহাকাৰ কৰিবলগীয়া হৈছে পৰিয়ালটোৱে উপায়ন্তৰ হৈ পৰিয়ালটোৱে কামৰূপ আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত এঘৰীয়া কৰাৰ বাবে ন্যায় বিচাৰি আবেদন জনাইছে যদিও কোনো সঁহাৰি পোৱা নাই ভুক্তভোগী দুৰ্ভগীয়া পৰিয়ালটোৱে আজাৰাৰ পৰা ধ্ৰুৱজ্যোতি কলিতাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট পুনৰ এঘৰীয়া এটা পৰিয়াল ক্ষমতাশীল প্ৰতিপত্তিবান লোকৰ আগ্ৰহৰ বলি এটা পৰিয়াল গাঁওবাসীয়ে পৰিয়ালটোক মাতিলেই ভৰিব লাগিব 10,000 টকা মহানগৰীৰ পশ্চিম গুৱাহাটী বিধানসভা সমষ্টিৰ অন্তৰ্গত ভুলাগাঁও বহুৱা ৰাইজে এঘৰীয়া কৰা এটি পৰিয়ালৰ কৰুণ গাথা বহুত আমাৰ যাতনা দি আছে এই গাঁওখনত মানে থাকিব ভয় হৈছে আমাৰ কেনেকৈ থাকিম আমি এতিয়া সেইকাৰণে আপোনালোকৰ ওচৰত মই মিনতি কৰিছোঁ কাবতি কৰিছোঁ আপোনালোকে আমাক সহায় কৰক এইগৰাকী অসহায় মাতৃয়ে এসাঁজ অন্নৰ বাবে চিকিৎসাৰ বাবে আৰু পৰিয়ালটোৰ নিৰাপত্তাৰ বাবে কেৱল কান্দিছে আজি মোৰ ঘৰ চাওক আপোনালোকে ভাঙা ফুটা ঘৰত মই পৰি আছোঁ এই ভাঙা ফুটা ঘৰত আজি মোক কমচে কম চিকিৎসাৰ কাৰণেতো অলপ হয় ভুলাগাঁও বহুৱা ৰাইজ গৈৰাহৰ সভাপতি তথা বন মাফিয়া হিচাপে পৰিচিত সিৰাজ আলীৰ আক্ৰোশৰ বলি হৈছে এই পৰিয়ালটো পৰিয়ালটোৰ এগৰাকী সদস্য যুৱক প্ৰায় 3 বছৰ পূৰ্বে সিৰাজ আলীৰ বাসগৃহ চৌহদত মৃত অৱস্থাত উদ্ধাৰ হৈছিল এই সিৰাজ আলীৰ ভাগিনাক চন্দনা বেগমে ফোন কৰিছিল ফোন কৰি কৈছে জব্বৰ যে হেৰি মোৰ মামা সিৰাজ আলীয়ে মাতিছে যেতিয়া মোৰ ল'ৰাটো যাই পায় মোৰ বাবাটো চিদৈ ৰুমত পৰি আছে মাৰি পেলাই থৈ দিছে এই ঘটনাত সিৰাজ আলীৰ নাম সাঙুৰ খাই পৰাৰ লগতে সিৰাজৰ 3গৰাকী আত্মীয়ই ৰঙা ঘৰৰ আলহী হৈছিল সিহঁতে জেলৰ পৰা অহাৰ পিছতে তাৰমানে মোক এক গুজা কৰি থৈ দিছে আমি ক'তো যাব নোৱাৰোঁ কোনো মানুহক মাতিব নোৱাৰোঁ আনকি গাঁওখনৰ কোনো লোকে এই পৰিয়ালটোক মাত বোল কৰিলেই 10,000 টকা জৰিমনা ভৰিব লাগিব আনহাতে বজাৰ সমাৰ কৰিবলৈও তেওঁলোকে গাঁৱৰ দোকানলৈ যাব নোৱাৰে ইমানেই নহয় আনকি চৰকাৰে দিয়া সুলভ মূল্যৰ চাউলো বন্ধ কৰি দিছে এতিয়া এসাঁজ অন্নৰ বাবেও হাহাকাৰ কৰিবলগীয়া হৈছে পৰিয়ালটোৱে উপায়ন্তৰ হৈ পৰিয়ালটোৱে কামৰূপ আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত এঘৰীয়া কৰাৰ বাবে ন্যায় বিচাৰি আবেদন জনাইছে যদিও কোনো সঁহাৰি পোৱা নাই ভুক্তভোগী দুৰ্ভগীয়া পৰিয়ালটোৱে আজাৰাৰ পৰা ধ্ৰুৱজ্যোতি কলিতাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট